মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই ক্লাছ 8ৰ বিজ্ঞানৰ 13 নম্বৰ অধ্যায় শব্দ এই শব্দ পাঠটোৰ পৰা আজি ভিডিঅ'টো কৰিবলৈ আগবাঢ়িছো। আশা কৰোঁ তোমালোকে মোৰ লগত সহযোগিতা আগবঢ়াবা। আজি আমি শিকিবলগীয়া বস্তু আছে শব্দৰ বিভিন্ন বিষয়ে আলোচনা কৰিম। আমি শব্দই আমাৰ মানৱ জীৱনত এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে। শব্দই এজনৰ লগত আনজনৰ যোগাযোগ কৰাত সহায় কৰে। অৰ্থাৎ এই শব্দটো হৈছে কি, আমি আমাৰ মনৰ ভাৱ প্ৰকাশ কৰোঁ বিভিন্নজনৰ আগত, অৰ্থাৎ বিভিন্নজনৰ লগত যোগাযোগো কৰোঁ। সাধাৰণতে কম্পনৰ জৰিয়তে এই শব্দবিলাক কম্পনৰ জৰিয়তেই সৃষ্টি হয়। এই যে শব্দবিলাক আছে আমাৰ, এই কম্পনৰ জৰিয়তে সৃষ্টি হয়। শব্দবিলাক কম্পনৰ জৰিয়তে যেনে কি হয় যে হাৰমনিয়ামৰ শব্দ, বাঁহীৰ শব্দ, তবলাৰ শব্দ, তালৰ শব্দ, চেতাৰৰ শব্দ, এইবিলাক বাদ্যযন্ত্ৰৰ শব্দ কিমান ধুনীয়া হয়। এই শব্দবিলাক হৈছে কি বায়ুমণ্ডলত সৃষ্টি হৈছে। এই শব্দবোৰ সঞ্চালনৰ বাবে মাধ্যমৰ প্ৰয়োজন হয়। অৰ্থাৎ এই বাদ্যবোৰ এঠাইৰ পৰা আন ঠাইলৈ যাওঁতে কি হয়, মাধ্যমৰ প্ৰয়োজন হয়। সেই মাধ্যম কেইটা হৈছে কি গেছীয় মাধ্যম। গেছীয় মাধ্যমৰ কথা মই অলপ আগতে ক'লোৱে। জুলীয়া মাধ্যম, এই জুলীয়া মাধ্যমটো আছে আমাৰ এইটো পানীৰ মাজেদিও কি হয় শব্দ সঞ্চালিত হ'ব পাৰে। গোটা বস্তুৰ মাজেদি অৰ্থাৎ কাঠ বা অন্যান্য বস্তুৰ মাজেদিও কি হ'ব পাৰে শব্দ সঞ্চালিত হ'ব পাৰে। যেনেকৈ ছাত্ৰবিলাকে যেতিয়া এটা টেবুলৰ এটা মূৰত যদি কাণ পাতি থাকে, আনটো মূৰত যদি শব্দ কৰে, তেনেহলে টেবুলৰ সেই কাঠৰ মাজেদি শব্দ তাৰ কাণত যাই পৰিব। অৰ্থাৎ কি হয়, গোটা বস্তুৰ মাজেদি শব্দ সঞ্চালিত হয়। কিন্তু বায়ু শূন্যৰ মাজেদি কোনো শব্দ সঞ্চালিত নহয়। অৰ্থাৎ য'ত বায়ু নাই তাৰ মাজেদি কেতিয়াও শব্দ সঞ্চালিত হ'ব নোৱাৰে। মানুহৰ কাণৰ ভিতৰত থকা কাণমাদল বা কৰ্ণপট নামৰ পৰ্দাত কম্পনৰ সৃষ্টি হয়। মানুহে যে আমি যে শব্দবিলাক শুনো, এই শব্দবিলাক আমাৰ কাণৰ ভিতৰত কি আছে, কৰ্ণপট বা কাণমাদল বুলি এটা পৰ্দা আছে। এই পৰ্দাত তেতিয়া কম্পনৰ সৃষ্টি হয়। তেতিয়া ইয়াৰ সংকেত কলৈ যায়, মগজুলৈ যায়। তেতিয়া এই সংকেতটো মগজুলৈ যায়, তেতিয়াই আমি শব্দটো শুনিবলৈ পাওঁ। যেতিয়া কৰ্ণপটত কম্পনৰ সৃষ্টি হয়, এই কথাটো এই শব্দটোৱে যায় ক'ত খবৰ দিব লাগিব, মগজুত যাব লাগিব। মগজুত তেতিয়াহে আমাৰ শব্দটো আমি শুনিবলৈ পাম। কম্পনাংক, প্ৰতি ছেকেণ্ডত দোলনৰ সংখ্যাকে কম্পনাংক বুলি কোৱা হৈছে। প্ৰতি ছেকেণ্ডত যিমানে আমি আগত এটা ভিডিঅ'ত দোলনৰ সংখ্যা কৈছিলো, দোলনৰ বিষয়ে কৈছিলো, তাতে যিমান বাৰ দুলিছে সেইটোক তাক কি কোৱা হৈছে, কম্পনাংক বুলি কৈছে। কম্পনাংকৰ একক হ'ল হাৰ্টজ। হাৰ্টজ এইটো 8G। এই হাৰ্টজৰ এককক 8G, ইংৰাজী 8G ৰে প্ৰকাশ কৰা হয়। কম্পনাংকৰ বিস্তাৰ বেছি হলে, এইটো যে বিস্তাৰ বেছি, বিস্তাৰ কম হ'ব পাৰে, বেছি হ'ব পাৰে। বেছি হলে শব্দ ডাঙৰ হয় আৰু কম হলে শব্দ দুৰ্বল হয়। শব্দৰ তীব্ৰতাৰ একক ডেচিবেল। অৰ্থাৎ শব্দৰ তীব্ৰতাৰ একক ডেচিবেল হয়। এই ডেচিবেল এইবিলাক এটা একক শব্দৰ তীব্ৰতা। প্ৰতি ছেকেণ্ডত 20 বাৰতকৈ কম কম্পনাংক হলে আৰু 20,000 বাৰতকৈ বেছি কম্পনাংক হলে সেই শব্দ আমি শুনিবলৈ নাপাওঁ। যদি 20 বাৰতকৈ কম্পনাংক কম নাইবা 20,000 বাৰতকৈ কম্পনাংক বেছি, 20,000 বাৰতকৈ বেছি হলে তেনেকুৱা শব্দ আমি কেতিয়াও শুনিবলৈ নাপাওঁ। আমি শুনিব পৰা শব্দবিলাক হৈছে 20 বাৰতকৈ বেছি আৰু 20,000 বাৰতকৈ কম। ইয়াৰ মাজত থাকিব লাগিব। ইয়াৰ মাজত থকা কম্পনাংকবিলাকহে আমি শুনিবলৈ পাওঁ। আনপিনে কি হয়, আমনিদায়ক শব্দবিলাক কোলাহল বুলি। আমনিদায়ক শব্দ কোনবিলাক, যে মটৰ যান বাহনে বহুত গাড়ী একেলগে হৰণ বজাই দিছে, পেপু পেপু শব্দ হৈছে, এইবিলাক হৈছে কি আমনিদায়ক শব্দ। এই শব্দবিলাক হৈছে কি প্ৰদূষণ। এইবিলাক হৈছে কি শব্দৰ প্ৰদূষণ। এই প্ৰদূষণ হলে কি হয়, মানুহৰ স্বাস্থ্যৰ ক্ষতি সাধন হয়। ঘৰত যেতিয়া টিভি বেছিকৈ ডাঙৰকৈ শব্দকৈ বাজিব, স্পিকাৰটো ডাঙৰকৈ দিছা, তেতিয়া কাণত কি হ'ব, শব্দটো প্ৰদূষণৰ সৃষ্টি হ'ব। কাণত অসুবিধা হ'ব, তোমাৰ স্বাস্থ্যৰ কাৰণে তেতিয়া কি হয়, অসুবিধাৰ সৃষ্টি হয়। এই শব্দ প্ৰদূষণ বিলাক কি কৰিব পাৰো, আমি বৃক্ষ ৰোপণ কৰি আমি কমাব পাৰো।
এই শব্দ প্ৰদূষণ আমি সাধাৰণতে বৃক্ষৰোপণ কৰি আমি কমাব পাৰো। গতিকে আজিৰ এই চমু ভিডিঅ'টো মই ইমানতে সামৰিলো। ধন্যবাদ।